এইবাৰ চৰ্চাত অনুষ্কা শৰ্মা। ছবিৰ বাবে নহয়, এইবাৰ অনুষ্কা শৰ্মা আন এক বিতৰ্কত সোমাই পৰিছে। পুনৰ সংবাদ শিৰোনামত অনুষ্কা শৰ্মা পিছে এইবাৰ অভিনয়ৰ বাবে নহয়, আইনী বিষয়তহে চৰ্চালৈ আহিছে অভিনেত্ৰীগৰাকী। অত্যাধিক কৰৰ বোজা বহিব নোৱাৰি বম্বে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ। বৰ্ধিত কৰৰ জাননীৰ বিৰুদ্ধে আদালতৰ কাষ চাপিছে অনুষ্কা। অভিনেত্ৰীগৰাকীয়ে 2022-13 আৰু 2013-14 বৰ্ষৰ বাবে প্ৰাপ্য পৰিমাণৰ ওপৰত উপায়ুক্তৰ দ্বাৰা প্ৰদান কৰা দুটা আদেশক প্ৰত্যাহ্বান জনাই বম্বে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে। বিচাৰক নীতিন জামদাৰ আৰু অভয় আহুজাই আজি বিক্ৰী কৰ বিভাগক তেওঁৰ আবেদনৰ সঁহাৰি দিবলৈ নিৰ্দেশ দিছিল। তেওঁলোকে পৰৱৰ্তী 6 ফেব্ৰুৱাৰীত গোচৰটো গ্ৰহণ কৰিব। অনুষ্কা শৰ্মাই আদালতক বিক্ৰী কৰ বিভাগৰ আদেশ বাতিল কৰিবলৈ আহ্বান জনাইছে। অভিনেত্ৰীগৰাকীয়ে 2012-16ৰ ভিতৰত 4খন আবেদন দাখিল কৰিছে। ডিচেম্বৰত উচ্চ ন্যায়ালয়ৰ কৰ আদেশক প্ৰত্যাহ্বান জনাই তেওঁৰ কৰ পৰামৰ্শদাতাৰ আবেদন গ্ৰহণ কৰিবলৈ অস্বীকাৰ কৰাৰ পিছত তেওঁ যোৱা সপ্তাহত নতুন আবেদন দাখিল কৰিছিল। উচ্চ ন্যায়ালয়ৰ উল্লেখ কৰে যে অনুষ্কা নিজেই আবেদন দাখিল কৰিব নোৱাৰাৰ কোনো কাৰণ নাছিল। অনুষ্কা শৰ্মাই যুক্তি দিয়ে যে তেওঁৰ এজেণ্ট যশৰাজ ফিল্মছৰ আৰু প্ৰযোজক আৰু অনুষ্ঠান আয়োজকসকলৰ সৈতে দ্বিপাক্ষিক চুক্তিৰ অংশ হিচাপে চলচ্চিত্ৰ আৰু পুৰস্কাৰ অনুষ্ঠানত এগৰাকী প্ৰদৰ্শক হিচাপে প্ৰদৰ্শন কৰিছিল। অৱশ্যে তেওঁক এগৰাকী চলচ্চিত্ৰ অভিনেত্ৰী হিচাপে নহয়, কিন্তু সামগ্ৰীৰ অনুমোদন আৰু পুৰস্কাৰ অনুষ্ঠানৰ এংকৰিং কৰাৰ বাবে কৰ আৰোপ কৰা হৈছিল বুলি তেওঁ আঙুলিয়াই দিছে। তেওঁক 2012-13 বৰ্ষত 1.2 কোটি টকা পৰিশোধ কৰিবলৈ কোৱা হৈছিল আৰু পৰৱৰ্তী বছৰত তেওঁ 1.6 কোটি টকাৰ জাননী লাভ কৰিছিল। তেওঁৰ আবেদনত কোৱা হৈছিল যে মূল্যাংকনকাৰী বিষয়াই ভুলকৈ কৈছিল যে সামগ্ৰীবোৰ সমৰ্থন কৰি আৰু পুৰস্কাৰ অনুষ্ঠানত উপস্থিত থাকি তেওঁ কপিৰাইট লাভ কৰিছিল আৰু সেইবোৰ বিক্ৰী কৰিছিল। চলচ্চিত্ৰ এখনত চৰিত্ৰ পৰিৱেশন কৰা এগৰাকী অভিনেতাক ছবিখনৰ নিৰ্মাতা বা প্ৰযোজক বুলি ক'ব নোৱাৰি আৰু সেয়েহে ছবিখনৰ স্বত্বাধিকাৰ নাই। এই মন্তব্য অনুষ্কা শৰ্মাৰ। যদি বিক্ৰী কৰ বিভাগে বিশ্বাস কৰে যে তেওঁৰ প্ৰদৰ্শকৰ অধিকাৰ স্থানান্তৰ কৰিছে, তেনেহ'লে তেওঁ কাক অধিকাৰ বিক্ৰী কৰিছে সেয়া উল্লেখ কৰিব লাগিব বুলি আবেদনত কোৱা হৈছে। অভিনেত্ৰীগৰাকীয়ে তেওঁৰ আবেদনত লগতে কয়, প্ৰদৰ্শকৰ অধিকাৰ হৈছে অভিনেতাজনৰ স্বাৰ্থ সুৰক্ষিত কৰা আৰু স্থানান্তৰ বা বিক্ৰীৰ বাবে নহয়। তেওঁ এইটো কৈছিল যে বিতৰ্কিত কৰৰ 10% পৰিশোধ নকৰিলে তেওঁ আপীল দাখিল কৰিব নোৱাৰিলেহেঁতেন।